সকল, ইতিমধ্যে আপোনালোকৰ আগত বিশিষ্ট বক্তাসকলে তেখেতসকলৰ বক্তব্য দাঙি ধৰিছে আৰু এই বক্তব্যৰ জৰিয়তে এটা কথাই পৰিস্ফুট হৈছে যে আমি সমাজত যিবিলাক সামাজিক ব্যাধি আছে এই সামাজিক ব্যাধিবিলাকৰ বিৰুদ্ধে আমি সবলভাৱে মূৰ দাঙি থিয় হ'ব লাগিব। সি কোনো জাতি বৰ্ণ কথা নাৰাখি বা কোনো ভাষা কথা নাৰাখি এইবিলাক যেতিয়া মানৱ সমাজৰ কাৰণে বা আমাৰ সকলো মনুষ্য জাতিৰ কাৰণে এটা অপৰাধ বা ব্যাধি, এই কথাটো আমি মৰ্মে মৰ্মে উপলব্ধি কৰি আমাৰ সমাজখন আমি আগুৱাই নিব লাগিব। সেই উদ্দেশ্যে আগত ৰাখি আমাৰ সমাজত যিবিলাক ব্যাধি চলি আছে, যিবিলাক কুপ্ৰথা আছে, এইবিলাক নিৰাময়ৰ কাৰণে, এইবিলাক মষিমূৰ কৰাৰ কাৰণে আজি এই সজাগতা সভাৰ আয়োজন কৰিছে। আমাৰ মোৰ এইখিনি কথা ক'বলৈ পাই ভাল লাগিছে যে এই সজাগতা সভা আমাৰ এই লাহৰীঘাটৰ প্ৰখ্যাত এই মাদ্ৰাছা প্ৰাংগণত অনুষ্ঠিত হৈছে আৰু ইয়াতে সেইসকল লোক উপস্থিত আছে যিসকলে সমাজৰ মুৰব্বী ব্যক্তি বা যিসকলে সমাজৰ দিক নিৰ্ণয় কৰে, সমাজক এটা দিশত গতি কৰাত তেখেতসকলৰ অৱদান সকলোৱে আমি স্বীকাৰ কৰোঁ। আপোনালোকে জানে যে আমাৰ সমাজত যিবিলাক ব্যাধি আছে, যিবিলাক কুপ্ৰথা আছে, এই কুপ্ৰথাবিলাকৰ বিৰুদ্ধে চৰকাৰে বিভিন্ন আইন প্ৰণয়ন কৰিছে আৰু এই আইন প্ৰণয়নৰ জৰিয়তে এই কুপ্ৰথাসমূহ বা এই ব্যাধিসমূহ, এই অপৰাধসমূহ নিৰ্মূল কৰাৰ কাৰণে যত্ন কৰিছে। আমাৰ এতিয়া এটা খুব হট টপিক চলি আছে বৰ্তমান সময়ত, বাল্য বিবাহ। সকলোৱে গম পাইছে যে বাল্য বিবাহৰ কথাটো, কিন্তু এখন আমাৰ আইন আছিলে যিখন হ'ল প্ৰিভেনশ্যন অফ চাইল্ড মেৰেজ এক্ট বা বাল্য বিবাহ প্ৰতিৰোধী আইন। এই আইনখন চৰকাৰে প্ৰচলন কৰিছিল 2006 চনত। তাৰ আগৰ পৰাই, ব্ৰিটিছৰ দিনৰ পৰাই এই ধৰণৰ আইন আছিলে, কিন্তু 2006 চনৰ আইনখনৰ যোগেদি চৰকাৰে আমাৰ সমাজৰ পৰা বাল্য বিবাহ ৰোধ কৰাৰ কাৰণে আইন প্ৰণয়ন কৰি যাতে ই এটা সামাজিক সমস্যাটো আইনৰ মাধ্যমেৰে সমাধান কৰিব পাৰি তাৰ কাৰণে প্ৰচেষ্টা হাতত লৈছিল। আৰু এইটো মই জনাই ভাল পাইছোঁ যে আমাৰ মৰিগাঁও অঞ্চলৰ ৰাইজ এই বাল্য বিবাহ বিৰোধী, কাৰণ আমাৰ এই আইনৰ প্ৰয়োগ আমাৰ জিলাত কেতিয়াবাৰ পৰাই হৈ আছে। চৰকাৰে যদিও আমাক কৈছে যে এতিয়া এই আইনখন বিশেষভাৱে বলবৎ কৰিব লাগে, তথাপি মই পৰিসংখ্যা লক্ষ্য কৰি গম পাওঁ যে আমাৰ এই অঞ্চলৰ ৰাইজে বা মৰিগাঁও অঞ্চলৰ ৰাইজে বাল্য বিবাহ বিৰোধী যি কাৰ্য, এই কাৰ্য বা এই বাল্য বিবাহ বিৰুদ্ধে বা বাল্য বিবাহ অপৰাধৰ বিৰুদ্ধে তেখেতসকলে বলিষ্ঠ পদক্ষেপ লৈ আহিছে আৰু সেইকাৰণে আমাৰ জিলাত বহুত গোচৰ ৰুজু হৈছিলে। 3 মাহ আগতে মই যেতিয়া জইন কৰিছিলোঁ ইয়াতে, তেতিয়াও মই গম পাওঁ বা মই তেনেকুৱা খবৰ পাইছিলোঁ যে ইয়াৰ ৰাইজ আগবাঢ়ি আহিছে যে এনেকুৱা অঞ্চলত বাল্য বিবাহ হৈছে, আমাক খবৰ দিছিলে আৰু যাৰ ফলত আমি তেনেকুৱা বহুতো বাল্য বিবাহ প্ৰতিৰোধ কৰিব পাৰিছিলোঁ বা বাল্য বিবাহ হোৱাত আমি বাধা প্ৰদান কৰিব পাৰিছিলোঁ আৰু দোষীক আইনৰ কাঠগড়াত থিয় কৰি এই যে অপৰাধ, এই অপৰাধ নিৰ্মূল কৰাৰ কাৰণে আমি সেই ধৰণৰ অপৰাধীসকলক শাস্তি বিধান, শাস্তি দিয়াৰ ব্যৱস্থাৰ যোগেদি এটা সজাগতা আনিবলৈ চেষ্টা কৰা হৈছিল। কিন্তু এতিয়া চৰকাৰৰ ফালৰ পৰা যি বলিষ্ঠ পদক্ষেপ লৈছে, এই পদক্ষেপক সকলো ধৰণৰ ৰাইজে, সকলো বৰ্ণ, সকলো জাতি, সকলো ধৰ্মৰ ৰাইজে আদৰণি জনাইছে আৰু এই প্ৰসংগতে বা এই সুযোগতে আমিও যাতে এই ধৰণৰ ব্যাধি আমি নোহোৱা কৰিব পাৰোঁ সমাজৰ পৰা, তাৰ কাৰণে আৰক্ষীৰ ফালৰ পৰা বিভিন্ন ব্যৱস্থা আমি হাতত লৈছোঁ আৰু ইতিমধ্যে আমি 250ৰো বেছি গোচৰ ৰুজু কৰিছোঁ এই ক্ষেত্ৰত আৰু ঠিক তেনেকৈ আমাৰ 200ৰ বেছি ব্যক্তি ইতিমধ্যে আমি জেললৈ প্ৰেৰণ কৰিছোঁ গ্ৰেপ্তাৰ কৰি। আৰু আপোনালোকে জানে যে যিখন বাল্য বিবাহ বিৰোধী আইন আছে, এই আইনখনত সকলো ধৰণৰ ব্যক্তি, যিবিলাক ব্যক্তি এই বাল্য বিবাহৰ লগত জড়িত তাৰ কাৰণে দোষী, সেই দোষীসকলৰ কাৰণে শাস্তিৰ বিধান আছে। বাল্য বিবাহ বিৰোধী যিখন আইন তাৰ 9 নম্বৰ ধাৰা মতে যিসকল স্বামী বা যিজন ব্যক্তিয়ে বাল্য বিবাহ কৰে, বাল্য বিবাহ বুলি ক'লে সকলোৱে গম পাইছে যে 18 বছৰৰ যিকোনো ছোৱালী, কিশোৰী বুলি ধৰা হয়, চিলড্ৰেন বুলি ধৰা হয় 18 বছৰ তল হ'লে, আৰু সেই ধৰণৰ যদি কন্যাক বিয়া কৰায় তেতিয়াহ'লে সি বাল্য বিবাহ এই আইনৰ আওতাত আহে। আৰু এনেকুৱা ধৰণৰ 18 বছৰৰ তলৰ ছোৱালী বিয়া কৰা যিসকলে স্বামী, সেইসকলক
এই বাল্যবিবাহ বিরোধী আইনখনৰ উপৰিও পক্সো এক বুলি এখন আইন আছে যিখন প্ৰিভেনশন অফ চিলড্ৰেন ফ্ৰম সেক্সুৱেল অফেন্স এক বুলি কয় সেই আইনৰ আওতাটো আহে বা সেই আইনৰ গণ্ডীৰ মাজলৈ আনিও আমি শাস্তিৰ বিধান দিব পাৰোঁ বা আমাৰ যিখন জুভেনাইল জাষ্টিচ এক্ট আছে তাৰ অধীনতো আমি আনি শাস্তিৰ বিধান দিব পাৰোঁ বা আমাৰ মহামান্য আদালতৰ ৰায় আছে পাৰ্লিয়ামেণ্টৰ ৰায় আছে যে ওঠৰ বছৰৰ তলৰ যিকোনো ছোৱালীৰ লগত সহবাস কৰাটো যৌন আতিশয্য বা ই ধৰ্ষণ বুলি গণ্য কৰা হয় গতিকে এই ধৰণৰ হাজবেণ্ড বা যিসকল স্বামী আছে যিসকলে বাল্যবিবাহ কৰে তেখেতসকলে কেইবাটাও অভিযোগৰ দ্বাৰা অভিযুক্ত হ'ব পাৰে ঠিক তেনেকৈ বাল্যবিবাহ কৰা ছোৱালী বাল্যবিবাহ হোৱা ছোৱালী এই ছোৱালীৰ মাক দেউতা বা ল'ৰাৰ মাক দেউতাককো এই আইনৰ দ্বাৰা শাস্তিৰ বিধান দিয়া হৈছে বা যিসকল ব্যক্তি এই ধৰণৰ বিবাহত মানে বিবাহ যাত্ৰী হিচাপে যাব বা বিয়া খাবলৈ যায় বা বিয়াত কেটাৰিঙৰ লগত যোগাযোগ কৰে বা কি কয় মাইক ভাড়া দিব পাৰে বা ফাৰ্নিচাৰ ইত্যাদি যোগান দিব পাৰে যিসকলে বিয়াৰ কথা জানে বা বিয়াখনৰ লগত মানে বিভিন্ন প্ৰকাৰে জড়িত হয় তেনে ব্যক্তিকো এই বিধান এই আইনৰ দ্বাৰা শাস্তিৰ বিধান দিয়া আছে গতিকে আমি আমাৰ ৰাইজৰ মাজত সজাগতা নোহোৱাৰ কাৰণে এনে কিছুমান ঘটনা ঘটে গতিকে মই ভাবোঁ যে এই ধৰণৰ যি কাৰ্য বিশেষকৈ বাল্যবিবাহ জনসাধাৰণৰ মাজত সজাগতা আনি আমি এই কুপ্ৰথা বা আমি ব্যাধি নোহোৱা কৰিব লাগে ইতিমধ্যে আমাৰ ডক্টৰ জয়া বাইদেউ কথাখিনি বুজাই দিছে যে এজনী ছোৱালী যেতিয়া কিশোৰী অৱস্থাত বিয়া দিয়া হয় ওঠৰ বছৰ তলত বিয়া দিয়া হয় তেনে কিশোৰীবিলাকৰ কি হয় স্বাস্থ্যজনিত চিকিৎসাজনিত বা শাৰীৰিক বহুত সমস্যা আহি পৰে কম বয়সতে গৰ্ভধাৰণ কৰিব লগা হোৱাৰ কাৰণে মৃত্যুমুখত পৰে বা সেই মাতৃয়ে যি ধৰণৰ শিশু জন্ম দিয়ে সেই শিশু বিকলাংগ হ'ব পাৰে বা যি নেচাৰেল গ্ৰ'থ প্ৰাকৃতিকভাৱে তাৰ যি মানে ডাঙৰ হোৱা মানে এটা প্ৰক্ৰিয়া এই প্ৰক্ৰিয়া বাধাপ্ৰাপ্ত হ'ব পাৰে গতিকে আমাৰ এইটো অকল আমাৰ